हेलो बंधुসকল কি খবৰ আজি এই ভিডিওতে দেখাৰ দৰে আপুনি কি ধৰণে ব্যাকগ্ৰাউণ্ড ইৰেজ কৰিব পাৰিব মই অতি সহজে দেখাবলৈ চেষ্টা কৰিম পিকচাৰ টেপছৰ কাট আউট আৰু ড্ৰ টুল এই দুয়োটা টুলছত কৰি দেখাম কোনটো টুলছ আপোনাৰ বেষ্ট প্লিজ কমেন্ট কৰি জনাব তো বলক ভিডিওটো লৈ প্ৰথমতে ফটোখন শেয়াৰ কৰি পিকচাৰ এপছত ওপেন কৰি লম প্ৰথমতে কাট আউট টুলৰে কৰি দেখাম কেনে ধৰণৰ হয় ফটোখন প্ৰথমতে আউটলাইনৰে সম্পূৰ্ণ ফটোখন এনেকৈ সিলেক্ট কৰি লম এটা সব ফটোখনৰ যোনখিনি পাৰ্ট সিলেক্ট হোৱা নাই ৰেষ্টৰ ব্ৰাছটো লৈ ধুনীয়াকৈ ৰেষ্টৰ কৰি ল'ম এতিয়া ফটোখন চি অফ কৰি চাম কাট আউট টুলছত এইটো প্ৰব্লেম যে বেকগ্ৰাউণ্ড ইৰেজ কৰিলে এনে ধৰণৰ শ্বেডো টাইপ হৈ যায় এইটো ঠিক কৰিবলৈ আপুনি সিম্পল ইৰেজ টুলত যাব হাৰ্ডনেছ আৰু সাইজটো মিলাই লৈ ভালদৰে এনেকৈ ইৰেজ কৰি ল'ব এতিয়া সম্পূৰ্ণভাৱে ব্যাকগ্ৰাউণ্ডটো ইৰেজ হৈ গ'ল এইটো আছিল আমাৰ প্ৰথম ট্ৰিক এতিয়া ব্লক সেকেন্ড ট্ৰিকটো লৈ সেকেন্ড ট্ৰিকটো হ'ল আমাৰ ড্ৰ টুল তো ব্লকখন কি ধৰণে ইৰেজ হয় ড্ৰ টুলৰে প্ৰথমতে লেয়াৰত গৈ XOR আছে এইটো সিলেক্ট কৰি ব্ৰাছত গৈ সাইজটো ফুল কৰি এনেকৈ বাহিৰত প্ৰথমতে সম্পূৰ্ণভাৱে ইৰেজ কৰি ল'ম পিছত ফটোখন এনেকৈ জুম কৰি লৈ ভালদৰে এনেকৈ লাহে লাহে ইৰেজ কৰিম ইয়াতে এটা বস্তু আপুনি নটিচ কৰিব যে কাট আউটৰে ইৰেজ কৰোঁতে এনেকৈ ফটোখনৰ সাইডত শ্বেডো টাইপ হৈছিল কিন্তু ড্ৰ টুলছত এইটো বেষ্ট যে এনে ধৰণৰ শ্বেডো নহয় বেকগ্ৰাউণ্ড ইৰেজত মেইন বস্তুটোৱে হ'ল যে টাইম আপুনি যিমানে টাইম দিব সিমানে ভালদৰে ইৰেজ হ'ব মই ভিডিঅ'তে অকণমান ফাষ্ট কৰি দিছোঁ যেন ভিডিঅ'টো বেছি দীঘল নহয় যদিহে ইৰেজ কৰোঁতে ফটোখনত লাগি যায় তো চিম্পল ইয়াতে গৈ ৰেষ্টৰ মাৰিব পাৰিব তো আমাৰ ফটোখন সম্পূৰ্ণভাৱে ইৰেজ হৈ গ'ল এতিয়া ৰাইট চিনটোত গৈ ডান কৰি ল'ম যদিহে আপুনি বিচাৰে এনেকৈ আপুনি বেকগ্ৰাউণ্ড এড কৰিব পাৰিব ইয়াতে আপুনি তলত ফিট বুলি আছে তাতে গৈ আপুনি ফটো বা বেকগ্ৰাউণ্ড সিলেক্ট কৰিব পাৰে ইয়াতে অপশ্যন আছে ব্লাৰ কম বেছি কৰিব পাৰিব তো বন্ধুসকল আজিলৈ ইমানে আছিল যদিহে মোৰ ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আজিলৈ বাই